পুনৰ এজাক মুকলধাৰ বৰষুণৰ পিছতে কৃত্ৰিম বানৰ সৃষ্টি হৈছে সমগ্ৰ গুৱাহাটী মহানগৰীতে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ সাতগাঁও পাত্ৰগুৰি সংযোগী যি ঘাইপথত, আৰু এই ঘাইপথৰ মই দৃশ্য দেখুৱাইছোঁ পোনে পোনে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, যে যোৱাকালি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই, বৰজাস্থিত যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এক জাননী জাৰি কৰিছিল যে অহা দুদিন ধৰি দিশপুৰ আৰু সোণাপুৰকে ধৰি বিভিন্ন অঞ্চলত হাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আৰু তাৰে পিছতেই এনেদৰে বৰষুণৰ পিছত মহানগৰীৰ বিস্তীৰ্ণ অঞ্চল প্লাবিত হোৱা দেখা পোৱা গৈছে। আৰু মই দৃশ্য দেখুৱাইছোঁ সাতগাঁও পাত্ৰগুৰি সংযোগী ঘাইপথৰ। আৰু এই ঘাইপথটো কিন্তু আজিৰ এয়া বানপানীৰ দৃশ্য নহয়। এই ঘাইপথত এজাক বৰষুণ দিলে প্ৰায়ে এনেধৰণৰ পানী হয়। স্কুল আছে, নাৰেঙ্গী সেনা শিবিৰ আছে, সাতগাঁও আৰক্ষী থানা আছে, কিন্তু তাৰপিছতো কিন্তু এই পথটোৰ, বিশেষকৈ এই পথটোৰ বানপানী নিৰাময় কৰাৰ ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। বিগত দিনসমূহৰ যদি কথা কোৱা যায়, বিভাগীয় কৰ্তৃপক্ষই কিন্তু কোটি কোটি টকা ব্যয় সাপেক্ষে বিভিন্ন অভিলাষী আঁচনি গ্ৰহণ কৰিছিল গুৱাহাটী মহানগৰবাসীক বানমুক্ত কৰাৰ বাবে, কিন্তু তাৰপিছতো কিন্তু সেয়া ফলপ্ৰসূ হোৱা নাই। আৰু মই দৃশ্য দেখুৱাম এই যে সাতগাঁও পাত্ৰগুৰি সংযোগী ৰাজপথ, সেই ৰাজপথৰ কাষতে এনেদৰে বিভাগে বাঁহৰ বেৰ বান্ধি কিনে তেওঁলোকে দায়িত্ব সামৰিছে। সেয়া নলা আৰু ৰাজপথৰ মাজত এনেদৰে বাঁহ বান্ধিছে। যোৱা কেইদিনমান আগৰ যদি কথা কওঁ, বামুনি মৈদামত এক অনুৰূপ ধৰণৰ এনেকুৱা ধৰণৰ ঘটনাৰ কাৰণে এটা কণমানি শিশুৱে কিন্তু প্ৰাণ হেৰুৱাব লগা হৈছিল। এয়া এটা দৃশ্যহে মাত্ৰ, মহানগৰীৰ বিভিন্ন স্থান আছে, তাত কিন্তু এনেদৰে বাঁহৰ বেৰ বান্ধি দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষ। একাংশ স্থানীয় লোক আছে, মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। সাতগাঁও পাত্ৰগুৰি সংযোগী যি ঘাইপথ, এজাক বৰষুণতে পানী হয়, গুৱাহাটী মহানগৰ অন্য স্থানতো হয়, এজন স্থানীয় লোক হিচাপে কি ক'ব? আমি এইটোৱে ক'ম, এইটো আজিৰ সমস্যা নহয়, আজি এইটো দীৰ্ঘদিনীয়া সমস্যা। কাৰণ এই সমস্যাটো, মানে সমস্যাটোৰ কাৰণে আমাৰ ল'ৰা ছোৱালী ইয়াত স্কুলত পঢ়ে, আৰ্মি কেম্প এটা আছে, পুলিচ থানা আছে, আৰু যথেষ্ট মানুহ আছে। গতিকে বিশেষকৈ আমাৰ সমস্যাটো বেছি হৈছে কি, আমাৰ স্কুলৰ ল'ৰা ছোৱালীখিনি অহা যোৱাত বিশেষকৈ তাৰমানে বেগত জন্মাইছে। আমাৰ কথাটো নকওঁ, গাৰ্জেন কেনেকৈ ল'ৰা ছোৱালী আমাৰ স্কুলত পঢ়িব? আৰু এনেকুৱা আপোনালোকে যথেষ্ট বাতৰি মানে নিউজ কৰিয়ে আছে, আৰু সেই ক্ষেত্ৰত আমি আগতেও এই ক্ষেত্ৰত আমি মানে জনাইছিলোঁ। জনোৱাৰ পিছতো আজি চৰকাৰে কিয় এনেকুৱা অৱহেলা কৰি আছে মই নাজানো। বিশেষকৈ মানে অকণমান যদি নালা দুটাও যদি অকণমান উলিয়াই দিয়ে, ওলাই দিয়াৰ বিনিময়ত মানে পানীটো ওলাই যাব। দুচকীয়া বাহন বিকল হোৱা দেখা যায়। নাই, এইটো দুচকীয়া বুলি নহয়, আপোনাৰ চাৰিচকীয়াও বিকল হৈছে, ঠেলি ঠেলি নিবলগীয়া বাধ্য হৈছে। কাৰণটো এইটোৱে যে ইয়াতে অকণমান বৰষুণ দিলে পানী জমা হয়, যাৰ কাৰণে স্কুল বন্ধ হৈ যায়। গতিকে সমস্যাটো আজি বহুদিনীয়া সমস্যা। গোটেই চৰকাৰ বিভাগক মই অনুৰোধ কৰোঁ বা মুখ্যমন্ত্ৰী মহোদয়ক কওঁ, আৰু এনেকুৱা এই নিউজটো চলিয়ে আছে, কিন্তু আমাৰ কৰ্মক্ষেত্ৰত বিভাগে কিয় বা আগবাঢ়ি অহা নাই নাজানো। কিন্তু ব্ৰিজখন বনাই আছে এইটো ঠিকে আছে, বা কিন্তু ব্ৰিজখন বনাই আছে বা ৰাস্তাটো বনাব আমি গম পাওঁ, কিন্তু তথাপিতো খন্তিকীয়া হিচাপে আমাৰ নালা দুটা যদি অকণমান চাফ কৰি কিনে পানীটো ওলাই যোৱাৰ ব্যৱস্থাটোতো কৰি দিয়ে বিভাগে, তেতিয়াহ'লে আমি নিশ্চয় আমি জনসাধাৰণে ভাল পাম। দীৰ্ঘদিনীয়া সমস্যা সাতগাঁওবাসীৰ, এজাক বৰষুণ দিলে পানী হয়, স্কুল আছে, আৰক্ষী থানা আছে, কিবা বিপদ আপদলৈ যাব নোৱাৰে, স্কুললৈকে ল'ৰা ছোৱালীক আনিব নোৱাৰে। কেইদিনমান আগতে এখন ব্ৰিজ নিৰ্মাণ কৰা হৈছে ইয়াতে। ৰাইজে প্ৰত্যেকবাৰ দাবী কৰি আহিছিল যে নলাসমূহৰ যি পানীসমূহ ওলাই যাব পৰা ব্যৱস্থা নাই, কাষতে বন্দা জান আছে, কিন্তু সেইখিনি কামো আজিলৈকে বিভাগে কৰ্তৃপক্ষ কৰিব পৰা নাই, তাৰ ফল সদায় অঞ্চলভাগে ভোগ কৰিব লগা হৈছে। কি ক'ব, লেহেমীয়া গতিত কাম কৰিলে এনেকুৱা হ'ব, উচ্চ এই কি খেল শাকো মানে উচ্ছেদ কৰিল, পানী চিষ্টেমটো কৰিব বোলে ঠিকে, কিন্তু লাহে লাহে এক বছৰে হৈ গ'ল, আজিলৈকে কোনো চিষ্টেম হোৱা নাই। একো এটলিষ্ট নালাখিনি ক্লিয়াৰ হ'লেও সোনকালে পানীখিনি নোহোৱা হৈ যায়, নালাৰ কোনো ড্ৰেইনেজ চিষ্টেম নাই, মানে কি ক'ম আৰু, চৰকাৰে যি দেখিছে। মানে ৰিক্সা চলিছে ইয়াতে, ৰিক্সাৰ ভাড়া কিমান? ৰিক্সা এশ টকা লাগে, এশ টকাকে সম্ভৱ নেকি দিয়াটো? গতিকে ৰিক্সাও সম্ভৱ নহয়, মানে বিভাগে চাব লাগে, এশ টকা লয়, কি কৰিব, ইমান পানীত যায়, সেয়াই আৰু।
নলার যেটু পানি যার সিস্টেম আছে সেই সিস্টেমটা তেওঁলোকে সুচারুরূপে করা নাই, তার কারণে এনেদরে পানি এটা জমা হয়ে থাকে। গতিকে কি আহ্বান জানাব বিভাগে? বিভাগের কর্তৃপক্ষক আর সরকারক মানে এইটাই আহ্বান জানাও যে অন্তত কন্ট্রাক্ট হিসাবে আমার এই যেটা দুই সাইডের নলাটো খান্দি কিনে অকমান যদি পানি যাওয়ার ব্যবস্থাটো করে সেটাই মো সরকার বা বিভাগ অস্তরলে মোর বিনম্র অনুরোধ যাতে অতি সোনকালে এইখানে কাম করে দিয়ে। কারণ আমার বিশেষকৈ স্কুল লড়াছলী যাওয়ার আশার বহুত জন্ম হয়েছে, মানুষ বহুত অসুবিধা পাইছে। রিক্সাওয়ালায় 100 টাকাকে নিয়াটো ডাঙর কথা নহয়, আজি একদিন নিছে দুদিন নিছে, কিন্তু সদায় যদি এইটুকু করে থাকি লাগে নয় আমার কারণে বহুত অসুবিধা হয় না। কারণ সকলের তো পয়সা না থাকে না, দুখিয়া মানুষ আছে, গতি কাবার গাড়ি আছে কিন্তু উপায় নাই। গতি সরকারক মানে এইটাই বিনম্র করছো অতি খুব সোনকালে যাতে এই ব্যবস্থাটা আমার প্রেরণা করে দিয়ে, এই মানে জানাইছো আহ্বান। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।